Roswagoton Barpeta Bohorit or Pihoto as a Brahmaputra Kohonia Bortomonolo Kohonia Zakose Soikotor Honkoi Gown Bigoto Epehot, Price Solista Puriel or Corbari Zakose Brahmaputra Bukut Totapu Nirvikar Sorkar, Nirvikar Zolohompotipa Homproti Kohonia Tibro of Tarankurise Bohorit Bandali Gown Protidine Sopora Sopore Kohise Nurgora প্রায় 800 শতাধিক পৰিয়ালে বহবাস কৰা বান্দালীৰ প্ৰায় 2 শতাধিক পৰিয়ালৰ ঘৰবাৰী চাহ কৈছে নৈৰ বুকুত দুৰ্ভগীয়া পৰিয়ালকেইটাই ঘৰবাৰী হেৰুৱাই একোখন প্লাষ্টিকৰ ট্ৰিপালৰ তলত এতিয়া কোনোমতে আশ্ৰয় লৈ থাকিবলগীয়া হৈছে খহনীয়াই ভাবুকি কৰি আছে 500 বছৰীয়া বহৰি খত্ৰ বহৰি বজাৰ আৰু শিবসিংহই প্ৰতিষ্ঠা কৰা দক্ৰেশৰ দেৱালয়লৈ অঞ্চলটোৰ প্ৰতি ভাবুকি সৃষ্টি কৰা ব্ৰহ্মপুত্ৰৰ খহনীয়া প্ৰতিৰোধৰ প্ৰতি কানখাৰ নাই চৰকাৰ জিলা প্ৰশাসন জলসম্পদ বিভাগ অথবা স্থানীয় বিধায়ক সুকুৰ আলী আহমেদ ব্ৰহ্মপুত্ৰৰ এই খহনীয়া কালৰূপ তোমাৰ আনিছে স্থানীয় লোকসকলৰ প্ৰতি বর্তমানলৈকে এই খহনিয়াত চাহ গৈছে 76 খনকৈ গাঁও বিগত এপখেকত প্রায় 40টা পৰিয়ালৰ ঘৰবাৰী চাহ গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত কি অঞ্চলটোৰ পৰা অধিক খবৰ জনাব আমাৰ সংবাদদাতা নিৰঞ্জন দাসে মই উপস্থিত আছো বৰপেটা জিলাৰ সেঙা সমষ্টিৰ বান্দালি গাঁৱত আৰু এই বান্দালি গাঁওখন হল ব্ৰহ্মপুত্ৰৰ নিচেই কাষতে মোৰ সহযোগী অন্যই দেখুৱাব এয়া মহাবাহু ব্ৰহ্মপুত্ৰ কেনেদৰে বহি আছে দেখিবলৈ পাইছে কিন্তু এই কথা এটা ক'ব লাগিব যে এই দুই তিনি দিনৰ ভিতৰতে ইয়াতে এই ব্ৰহ্মপুত্ৰ তীব্ৰ খহনীয়াই 27 ঘৰমান মানুহৰ ঘৰ উচন কৰিছে আৰু দুই তিনি দিনৰ ভিতৰতে 14টা ঘৰ ইতিমধ্যে উঠি গৈছে আৰু এই যিটো বান্দালি এই বান্দালিৰ লগত যাত্ৰা দিয়া বুলি এখন গাঁও আছে আমি অন্যই দেখুৱাব নদীটোৰ যিটো ব্ৰহ্মপুত্ৰৰ এই সেইটো কাষে দেখিবলৈ পাইছে যে যাত্ৰা দিয়া এই যাত্ৰা দিয়া আৰু ইয়াৰ মাজত এটা সংযোগ পথ আছিল কিন্তু ইতিমধ্যে সংযোগ পথটো বিচ্ছিন্ন হৈ গৈছে আৰু তীব্ৰ আশংকাত ইয়াৰে যি গাঁওবাসী তীব্ৰ আশংকাত ভুগি আছে যে তেওঁলোকৰ ঘৰ বাৰী উচন হৈ প্ৰতিদিনে উচন হৈ গৈ আছে আপোনালোকৰ ঘৰ উঠি গৈছে আপোনাৰ কি কাৰ কাৰ ঘৰ ইতিমধ্যে ঘৰটো ধৰক আপোনালোকে আমাৰ বান্দালী গাঁৱৰ এইফালে তিনিদিনে গেলাক 14খন ঘৰ গেল আৰু ইফালে গেলাক মোটামুটি 27-30খন গেলাক এই মোটামুটি ধৰক 40টা ঘৰ গেছে আমাৰ এই যে তিন চাৰি দিনে এক সপ্তাহ মাজত সাত দিনে 40টা ঘৰ ইয়াতে পৰা নহৈ গেল না খহনীয়া চলি আছে অঁ খহনীয়া চলি আছে আৰু ইতিমধ্যে 40টা ঘৰ আমাৰ তিন দিনে গুচি গ'ল এই এক সাত দিনে আমাৰ লগত আছে আৰু গাঁওবাসী আছে দাদা কি ক'ব কেনেকুৱা অৱস্থা আচলতে কি হ'ল আমি আজি 20 বছৰৰ পৰা এনেকুৱা গৰখনাৰ কপালত পৰিছোঁ আজিলৈকে চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ গৰখানিৰ বিষয়ে একো প্ৰটেকশ্যনৰ নামত একো দিয়া নাই আৰু যিখিনি আমাৰ দেখা গৈছে অতি সোনকালে আমাৰ এইখিনি একেবাৰে যাত্ৰা দিয়া বৰদিয়া মানেৰী তাৰপিছত মান্দালি চেডিমাৰি এইখিনি অলৰেডি গ'ল আৰু এইখিনি অলপ কেইদিনৰ ভিতৰতে নোহোৱা হ'ব আমাৰ অসমৰ মেপৰ পৰা এইখিনি আমাৰ নামখিনি গুচি যাব গতিকে আমি চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ এনেকুৱা কোনো ধৰণৰ সহায় সহযোগিতা পোৱা নাই এটা পাৰ্মানেণ্ট চলিউশ্যন লাগে আমি প্ৰটেকশ্যন লাগে গতিকে এইখিনি মানুহ যদি বচাব লাগে তেনেহ'লে আমি ভাবিছোঁ যে চৰকাৰে এটা বলিষ্ঠ পদক্ষেপ লৈ আমাৰ মিনিষ্টাৰ হওক এম এল এ হওক সেইবিলাকে বলিষ্ঠ পদক্ষেপ লৈ আমি এই নদী বা গৰখনি এখিনি যদি আমি বন্ধ কৰিব নোৱাৰোঁ তেনেহ'লে আমাৰ ভৱিষ্যত মানে আন্ধাৰ নামি আহি আছে হয় চকুৰ সন্মুখতে তেওঁলোকৰ মৰমৰ ঘৰখন উঠি গৈ আছে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা লোৱা হোৱা নাই বাক্সাৰ ভাৰত ভূটান সীমান্তত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা এটা বন্যহস্তীৰ জাকে খেতিপথাৰ তহিলং কৰি বহুলোকৰ বাসগৃহ ধ্বংস কৰি উপদ্ৰৱ চলাইছে বিগত প্ৰায় দুটা মাহ ধৰি বাক্সাৰ গান্ধীবাৰী নাগৰিজুলি দাওৰাইঝাৰ পিপলেনি গুৱাবাৰী বঙালীপাৰা খোলাঝাৰ তথা ওদালগুৰি জিলাৰ ডিমাকুচি নালাপাৰা ৰাজগড় আদিকে ধৰি সীমান্তৱৰ্তী বিভিন্ন অঞ্চলত বন্যহস্তীৰ জাকে উপদ্ৰৱ চলাই আহিছে দিন দুপৰতে অঞ্চলটোৰ হাতীৰ এই মুক্ত বিচৰণত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসীয়ে আনহাতে অঞ্চলটোৰ পৰা বন্যহস্তীৰ জাকটোক খেদি পঠিওৱাত ব্যৰ্থ হৈছে বন বিভাগ ৰাইজে বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পিছতো হাতী মানুহৰ সংঘাত ৰোধৰ ক্ষেত্ৰত কোনো গুৰুত্ব প্ৰদান কৰা নাই ৰাজ্যৰ বন বিভাগ আৰু বিটিচি পৰিষদীয় চৰকাৰে
ৰাতিৰ পৰা ইয়াতে পুৰা আতংক কৰি আছে সব মানে ধান চানবিলাক খচি সব মানে নথৈ গৈ আছে ক'তো যাব পৰা নাই ওলাই যাব পৰা নাই সব মানুহবিলাক হাল্লা কৰি আছে সিহঁতে ইয়াতে আছে সিহঁতে নটা হাৰি দেখা গৈছে ইয়াত এতিয়া বৰ্তমান ৰাতি আছিলে বেছিকৈ ৰাতি মানে পুৱা ৰাতি ঘূৰি গ'ল কেইটামান এতিয়া নটা ইয়াত আবদ্ধ হৈ আছে কৰ্ণেল ধোনীয়ে আজি যোগদান কৰিব কৰ্তব্যত বিশ্বকাপত পৰাজয়ৰ পিছতেই ক্ৰিকেটৰ পৰা আঁতৰি থাকি ভাৰতীয় সেনাৰ হৈ দেশমাতৃৰ সেৱা কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰা ধোনীয়ে আজিৰে পৰা অশান্তি জৰ্জৰ কাশ্মীৰ উপত্যকাত পালন কৰিব তহলদাৰীৰ দায়িত্ব টেৰিটৰিয়েল আৰ্মীৰ ভিক্টৰ ফৰ্চৰ অংশ হিচাপে 15 দিন সেনা চাউনীত থাকি তহলদাৰী হিচাপে সেৱা আগবঢ়াব মহেন্দ্ৰ সিং ধোনীয়ে উল্লেখযোগ্য যে এইবাৰ 15 আগষ্টও এই সেনা চাউনীতেই পালন কৰিব মহেন্দ্ৰ সিং ধোনীয়ে সেনাবাহিনীৰ সূত্ৰই প্ৰকাশ কৰা মতে 15 দিন সেনা চাউনীত থকাৰ সময়ত কোনো VIPৰ সা সুবিধা নাপায় ধোনীয়ে আনসকল জোৱানৰ দৰে সাধাৰণভাৱে তেওঁ থাকিব লাগিব সৈনিকসকলৰ লগত বেৰেকতেই নিশা কটাব লাগিব মহেন্দ্ৰ সিং ধোনীয়ে আন আন সৈনিকসকলৰ লগতে আহাৰ গ্ৰহণ কৰিব ধোনীয়ে তাৰ পিছতেই বেংগালুৰুলৈ তেওঁ যাব ধোনীৰ এই পদক্ষেপে দেশৰ যুৱ প্ৰজন্মক সেনাবাহিনীত যোগদানৰ ক্ষেত্ৰত যথেষ্ট উৎসাহিত কৰিব বুলি মত প্ৰকাশ কৰিছে সেনাবাহিনীৰ উচ্চপদস্থ বিষয়াসকলে উল্লেখযোগ্য যে ধোনীলৈ ভাৰতীয় সেনাই আগবঢ়াইছিল সন্মানীয় লেফটেনেণ্ট কৰ্ণেল উপাধি তাৰ পিছতেই 2015 চনত ভাৰতীয় সেনাৰ পেৰাট্ৰুপাৰ হিচাপে প্ৰশিক্ষণ গ্ৰহণ কৰিছিল মহেন্দ্ৰ সিং ধোনীয়ে ধোনীৰ দেশপ্ৰেমক লৈ এতিয়া সমগ্ৰ বিশ্বজুৰি সৰব চৰ্চা চলিছে এবাৰ শিলিগুৰিত আৰক্ষী জোৱানক আক্ৰমণ